গুড মৰ্ণিং এণ্ড ৱেলকাম অ' ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি যিহেতু আজি হৈছে বৃহস্পতিবাৰ, আজি চুকাফা দিৱস, সেয়েহে সকলোকে চুকাফা দিৱসৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ। আৰু আজি দিনটো কি কৰোঁ কি নকৰোঁ মই এফালৰ পৰা দেখাই যাম, ঠিক আছে? চাই থাকিব ভিডিঅ'টো শেষলৈকে। ভিডিঅ' দিয়া হোৱা নাই মানে মোৰ এক্সাম হৈ আছিলে, এক্সামৰ পিছত ক্লাছ হৈ আছে, আজি বন্ধ পাইছোঁ, সেইকাৰণে ভাবিছোঁ ভিডিঅ'টো আজি আৰম্ভ কৰি দিওঁ। এই কলেজ থাকিলে মানে অলপ প্ৰব্লেমো হয় ভিডিঅ' বনাবৰ কাৰণে, তথাপি চেষ্টা কৰোঁ যিমান পাৰোঁ ভিডিঅ' বনাবলৈ। আৰু কাইলৈ কলেজত ফ্ৰেছাৰ্ছ আছে, ছ' তাতো অলপ ভিডিঅ' কৰিম বুলি ভাবিছোঁ, মানে স্মৃতি ৰখা মানে ইউটিউবতে সাঁচি থওঁ বুলি ভাবিছোঁ। সেয়ে ঠিক আছে, মই কাম বন কৰিলোঁ, তাৰপিছত লগ পাইছোঁ আপোনালোক। এই মেলি আজৰি হ'লোঁ, এতিয়া 12:30 হৈ গৈছে। ৰাতিপুৱা ৰুটি খালোঁ সেইটো কাৰণে ভোক লগা নাই, মই ভাবিছোঁ গা পা ধুই লওঁ তাৰপিছত ভাত খাম। আৰু এফালে ফুল চুলখিনি উলিয়াই দিছিলোঁ যে সেইখিনি ঠিক কৰা মেলা হৈ গ'ল, মই দেখাইছোঁ আপোনালোকক। এইবাৰ দেখিছে কি ধুনীয়াকৈ ফুলিছে, এপাহ তলতো এপাহ ফুলিছে, দুপাহ আৰু এইখিনি, সেয়াই আৰু এভৰিৱান। আজি আছে নেক্সট ডে, কালি ভিডিঅ'টো কণ্টিনিউ কৰাই নহ'ল, এতিয়া সন্ধিয়া হ'ব হ'ল আৰু, মানে গাটো যিহেতু বেয়া সেইটো কাৰণে ভিডিঅ' কৰা হোৱা নাই। এতিয়া অলপ মানে ভাল পাইছোঁ আৰু, ইমানো ভাল পোৱা নাই ভালকৈ, ভাবিছোঁ ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰি দিওঁ। আৰু এটা বস্তু ফ্লিপকাৰ্টত অৰ্ডাৰ দিছিলোঁ, সেইটো আহিলে, মই ভাবিছিলোঁ আপোনালোকৰ আগতে আনবক্সিং কৰিম, কিন্তু ভণ্টিয়ে আনবক্সিং কৰিয়ে দিলে, তাকে ভাবিছোঁ আপোনালোকক এনেই বস্তুটো দেখাওঁ, ঠিক আছে চাই থাকিব ভিডিঅ'টো। বস্তুটো হৈছে সেইটো, মই আপোনালোকক খুলি দেখাইছোঁ। এতিয়া যিহেতু ঠাণ্ডা দিন আৰু কলেজলৈ পিন্ধি যাবলৈ লাগেই, সেইটো কাৰণে মই দেখাইছোঁ আপোনালোকক এইযোৰ। পিন্ধিবলৈ বিৰাতে কমফৰ্ট হ'ব, এইযোৰ দেখাইছোঁ আপোনালোকক দুটা, কালাৰটো বিৰাতে ভাল লাগিছে, এনেকুৱা পাতলা কালাৰবিলাক বেছি ভাল লাগে, মই এনেও ডাৰ্ক কালাৰবিলাক ইমান ভাল নাপাওঁ। এযোৰত ল'লে 299 দিয়ে আৰু, সেয়ে মই ভাবিছিলোঁ আপোনালোকৰ আগত আনবক্সিং কৰি দেখাম, ভণ্টিয়ে কৰিয়ে দিলে উপায় নাই, এনেকেই দেখালোঁ আপোনালোকক। আৰু কেনেকুৱা লাগিছে কমেণ্ট বক্সত জনাব, ঠিক আছে অলপ দেৰি পিছত লগ পাইছোঁ আপোনালোক। এতিয়া মই একেবাৰে সন্ধিয়া লগ মানে ৰাতি আৰু 8টামান বাজিলে, এফালে বায়ে লোকেল চিকেন বনাবৰ কাৰণে মছলা খুন্দি থৈছে, এফালে কেৰাহীত পিঁয়াজ আদা নহৰু আৰু এফালে অলপ হালধি দিছে, এইখিনি দি এতিয়া ভালদৰে মিক্স কৰি ল'ব আৰু। এনেও লোকেল চিকেনটো খাই ভালেই লাগে ব্ৰইলাৰতকৈ, আমাৰ ঘৰত যিহেতু লোকেল চিকেন ইমান খোৱা নহয়, কেতিয়াবা খোৱা হয় আৰু, আৰু পাবলৈও অলপ দিগদাৰ। এয়া এতিয়া মছলাখিনি ভালদৰে এইখিনি ভাজি লৈছে তেলত, আৰু খাবলৈ বিৰাতেই টেষ্টি হয়। এনেও ব্ৰইলাৰতকৈ লোকেল চিকেনৰ টেষ্টটো বেলেগ আৰু ব্ৰইলাৰ চিকেনৰ টেষ্টটোও বেলেগ। এইখিনি এতিয়া ভালদৰে ভাজি লৈছে, পিঁয়াজখিনি অলপ কেঁচা গোন্ধ যোৱাৰ লগে লগে যোৱালৈকে মানে, আৰু আৰু দিছে ইয়াত শুকান জলকীয়া, এইফালে ইয়াত চিকেনখিনি মেৰিনেট কৰি থৈছে পিঁয়াজ হালধি দি, এইফালে শুকান জলকীয়া গুড়ি কৰি লৈছে, এইফালে বিলাহী দুটা পেষ্ট বনাই লৈছে, এইফালে অলপ আদা নহৰু থৈ দিছে পিছত দিবৰ কাৰণে, এইখিনি তেলটো উপঙি আহিছে ওপৰলৈকে, এতিয়া ইয়াতে চিকেনখিনি দি দিব, এইখিনি দি অলপ ভালদৰে ভালদৰে মানে লৰাই মেলি ল'ব আৰু, যিহেতু বায়ে বনাই আছে অলপ দেখাবলৈ বেয়াও লাগে, সেইটো কাৰণে তথাপিও অলপ মাজে মাজে দেখাইছোঁ আৰু আপোনালোকক। আৰু এইফালে ছাইডত আলু দেখিছে, এইখিনি ফ্ৰাই কৰি মেলি মই থৈ দিছিলোঁ, আৰু আলুখিনি আগধৰি ফ্ৰাই কৰি ল'লে খাবলৈ বিৰাতেই ভাল হয়,
আপোনালোকে তেনেদৰে বনাই খাই চাবচোন। এতিয়া চিকেনখিনিত নিমখ অলপ দি দিছে, যিহেতু চিকেনখিনি মেৰিনেট কৰোঁতে নিমখ দিয়াই হৈছিলে, সেইটো কাৰণে বেছি দিয়া নাই। আপোনালোকে চাই ল'ব যিমানটো জোখত দিয়ে। এতিয়া এইখিনি অলপ টাইম ঢাক মাৰি দিলে, ঢাক মাৰি দিয়াৰ পিছত এতিয়া তেলখিনি দেখিছে ওপৰলৈ বিৰিঙি আহিছে। যিহেতু পাছফালে গান লগাই থৈছে, মানে মোবাইলত গান শুনি আছে, সেইটো কাৰণে কপিৰাইট আহিব পাৰে, সেইকাৰণে মই চাউণ্ডটো অফ কৰি দিছোঁ। আৰু এইফালে দিছে বিলাহী, যে বিলাহী যে পেষ্ট কৰি থৈছিলে সেই বিলাহী দি দিছে তাত। বিলাহীটো এনেকৈ পেষ্ট কৰি দিলে কালাৰটো বিৰাটেই ধুনীয়া উঠে। তেতিয়া মানে ৰেড চিলি পাউডাৰ নিদিলেও হয়, যিহেতু ৰেড চিলি পাউডাৰটো ৰং উঠাবৰ কাৰণেই দিয়ে, সেইটো কাৰণে বিলাহী দি দিব। আৰু ইয়াৰ আমাৰ চিকেন ৰেডি হৈ গ'ল, খাবলৈ বিৰাটেই টেষ্টি হৈছিলে। আপোনালোকে এনেদৰে ট্ৰাই কৰি চাবচোন। ঠিক আছে, আকৌ লগ পাম নতুন এটা ভিডিঅ'তে। আজিলৈ বাই বাই, গুড নাইট।